বিশ্বজুৰি নাৰী দিবস পালন কৰা হয় 8 মাৰ্চৰ দিনটো। নাৰীক সম অধিকাৰ, সম বিকাশ, সম মৰ্যাদাৰে আগুৱাই যোৱা উৎসাহিত কৰাৰ লক্ষ্যৰে এটা দিন। নাৰীৰ বাবে প্ৰতিটো দিনেই নাৰীৰ হ'ব লাগে। প্ৰাকৃতিকভাৱেই নাৰী সৃষ্টিৰ মূল চালিকা শক্তি। নাৰী যদি কেতিয়াবা মা হয়, কেতিয়াবা বাই ভনী হয়, আৰু কেতিয়াবা নিজৰে পত্নী হৈ আমাক জীয়াই থকাৰ অভিঠা হৈ পৰে। দেশ, সমাজ আৰু ঘৰখনৰ প্ৰতি থকা এগৰাকী নাৰী আশাসুধীয়া প্ৰচেষ্টাক স্বীকৃতি দিয়াৰ বাবে বছৰৰ এটা দিনত আন্তৰ্জাতিকভাৱে পালন কৰা হৈ আহিছে নাৰী দিৱস। অপৰূপা নাৰী গোষ্ঠীয়ে অপৰূপা মহিয়সী নাৰী বঁটা প্ৰদান কৰে আৰ্থিকভাৱে দুৰ্বল পৰিয়ালবৰ্গক। সঁচাকৈ তেওঁলোকৰ এই প্ৰচেষ্টা শলাগ ল'বলগীয়া। অনুষ্ঠানটোত বিশিষ্ট অভিনেতা নিপন গোস্বামীকে ধৰি অভিনেত্ৰী মৃদুলা বৰুৱা, জনপ্ৰিয় গায়িকা প্ৰিয়ংকা ভঁৰালীকে ধৰি বিশেষ প্ৰসূতি চিকিৎসক ডঃ ৰীতা ভূঞা বাইদেউ, বিশিষ্ট সাংবাদিক মাইনী মহন্ত আৰু বহু গণ্যমান্য ব্যক্তিসকল উপস্থিত থাকে। অনুষ্ঠানটোত তেওঁলোকৰ উপস্থিতিয়ে আৰু ধুনীয়া কৰি তুলিছে অনুষ্ঠানটো। অনুষ্ঠানটিৰ মুখ্য উপদেষ্টা ৰুমি ভূঞা, মুখ্য সম্পাদিকা ৰুণা লেলা আৰু সভানেত্ৰী অঞ্জুমা আহমেদ, আৰু লগতে সহযোগ কৰে ৰজি আহমেদ, সুমি ৰহমান, বন্দনা বৰুৱা আৰু আন অপৰূপসকলৰ লগতে মান্তাছা জাহাংগীৰ, বিলকিছ ইমাম, লগতে বিভিন্ন সাংস্কৃতিক গোষ্ঠীৰ নৃত্যৰ লগতে গীত প্ৰদৰ্শন কৰি এক সুন্দৰ অনুষ্ঠান অপৰূপা নাৰী গোষ্ঠীৰ তৰফৰ পৰা। নিউজ টেক্স ৰিপোর্ট, চ্যানেল নিউজ।